Hello parents, today I am going to discuss the first video series of reasoning. In this video series I will complete the all possible reasoning related questions. First topic is counting figures. In counting figures I have categorized in so many ways. First, I have categorized as a type 1. A type 1 hot amar ki category question ahe je yate counting figures yate prothom tu ahibo number of triangles keta ase eta figure dia thakibo he figure to number of triangles keta ase hitu kobo lage tar karone ami ki koribo laibo सदा शर्टकाट ट्रिक्स टू मते हे जाबो लागबो जदि आमी भाबु जे आमी काउंट करिम तेतिया हले आमार की होबो पाजलिन लागबो हे कारणे मय एकदम शर्ट ट्रिक्स मते काउंटिंग फिगर्स केने के उलाबो पारि एतु बिषय कम फर्स्ट पैटर्न टू আছে फर्स्ट पैटर्न टू केने को आमार जदि आमार एने को ट्रायंगल थाके इयाते ट्रायंगल टू केने को আছে सिंगल एटा पॉइंट परा तीनटा लाइन আছে इयाते तेतिया हले आमी इयाते कम 1 এটো এক 1 দিন ইয়াতে 2 দিন তেতিয়া নাম্বার অফ ট্রায়াঙ্গলস কিমান হবো দা নাম্বার অফ ট্রায়াঙ্গলস ইকুয়াল টু হবো 1 প্লাস 2 দ্যাট মিন্স 3 ইয়াতে কি কইছে সিঙ্গুল পয়েন্টৰ পৰা কি কৰিছে লাইন ড্ৰ কৰিছে তেতিয়া হলে এটুক আমি কি বুলি কম ইয়াতে কি আছে 1 2 তেতিয়া কি হবো 1 প্লাস 2 ইকুয়াল টু 3 আমি ইয়াত যদি কাউন্ট কৰো তেতিয়া কি পাম 1 2 আৰু হে ডাঙৰ এটা আছে দ্যাট মিন্স 3 हे तीन टाइम आमी याते पाम ठीक है करे एटु की होबो 1 2 3 तेतिया टोटल नंबर ऑफ ट्रायंगल किमान होबो टोटल नंबर ऑफ ट्रायंगल होबो 1 प्लस 2 प्लस 3 दैट मींस किमान होबो 6 आमी जदि काउंट करू साम 1 2 3 तीनटा होइसे नेक्स्ट आमी दुटा लई किने गुनिम दुटा लई गइले एटु होबो केटा होल 4 आको जदि दुटा लई करू तेतिया ल 5 আৰু এটা ডাঙৰ 2 আছে তেতিয়া কি হৈছে 6 প্যাটার্ন 2 প্যাটার্ন 2 এটা টাইপ 1 ত আমাৰ এনেকুৱা ধৰণৰ থাকিব আৰু যদি থাকে সাপোজ এনেকুৱা ধৰণৰ আমাৰ যদি কি থাকে ট্রায়াঙ্গল থাকে কিমান থাকিব যে 1 2 3 4 এনেকুৱা আছে তেতিয়া কি হ'ব 1 ইয়াত আমি কেনেকুৱাকে কৰি 1 2 3 4 5 তেতিয়া কি হ'ব नंबर ऑफ ट्रायंगल्स याद है कितना होगा 1 प्लस 2 प्लस 3 प्लस 4 प्लस 5 डेट मींस हमारा कितना हो गया से अभी जो भी काउंट करो कितना होगा 5 डेट मींस कितना होगा 50 कितना होगा 15 का टोटल ट्रायंगल है सेकंड पैटर्न और कैसे बात होने वाला है सेकंड पैटर्न तो एक ही याद है कि कुछ सिंगल पॉइंट पर आई से किंतु मालूम है अरु एटा याद है से দ্যাট মিন্স এটো আমি কেনেকৈ কৰিম প্ৰথম আমি যদি চাওঁ তলৰটোৰ কাৰণে 1 2 তেতিয়া 1 2 হলে এইটো যদি আমি এটো বাদ দিলোঁ এটো যদি আমি এটো লাইন বাদ দিওঁ তেতিয়া কেইটা ট্রায়াঙ্গল আছে তিনটা ঠিক এইদৰে যদি এটো তলৰটো বাদ দিওঁ ইয়াতো কেইটা ট্রায়াঙ্গল আছে ইয়াতো আমি কব পাৰো তিনটা দ্যাট মিন্স কেইটা হ'ব লাগে 6টা কেইটা ট্রায়াঙ্গল আছে 6টা ট্রায়াঙ্গল আছে ইয়াতো যদি আমি দিওঁ 1 2 তেতিয়া কি আছে 6টা ট্রায়াঙ্গল কিন্তু আমি এনেকুৱা কেনে কৰো আমি কেনেকুৱাকে কৰি আমি ইয়াতে দিছো 1 2 ইয়াতো দিছো 1 2 ইয়াতে আমি কেনেকুৱাকে কৰি এটো নাম্বার অফ ট্রায়াঙ্গলস হ'ব 1 প্লাস 2 আকো ইফালে কিমান আছে 2 দ্যাট মিন্স কিমান হৈছে 6 আমি এটো কেনেকুৱাকে কৰিম যে ইফালে কৰিছো 1 প্লাস 2 এটো আমি আগৰ নিয়ম মতে কৰিছো আৰু ইফালে কেনকে এটা আছে দুটা হেগানে 2 ৰে ইনটু কৰিব লাগে মানে দুটা আছে ठीक है इधर याद है क्या ना क्या होगा याद है क्या होगा 1 2 3 4 जो दिस आर इफ़ाले जो दिस आर इधर क्या होगा 1 2 3 4 इधर तो हमारे किमान पैसों में 4 पैसों तेरे याद है क्या होगा याद है क्या होगा जब 1 प्लस 2 प्लस 3 प्लस 4 इनटू क्या होगा 4 होगा नेट मिस नंबर ऑफ ट्रायंगल हमारे इधर होगा नंबर ऑफ ट्रायंगल से याद है किमान होगा 10 into 4 that means kiman ta ase 40 ta triangles ase hoise yate ami kene ka korim yate ma pran rule to hole na pa
equal to किमान हुई से 12 total number of triangles किमान होगा यहाँ पे 12 रहा सके अभी जो दी साम तो क्या हमें पाई जाम कैने को आके 1 2 3 आपको जो दी दुटा लो दी थी और ये सारी टा आरु एक दुटा लो लेकिन होगा पास्टा आपको डाउनलोड टू सोई टा यार जितना तू एके ये तू होगा ऐटा ये तू होगा दुटा ये डाउनलोड टू लोई तीन टा ठीक है तो रे या तो एक ही या तो ए टू एटा होगो ए टू एटा हम की होगा ट्रायंगल आपको ए टू एटा ट्रायंगल दुटा ए डाउन टू एटा तीन टा डेट मीन्स सोईटा प्लस तीन टा प्लस तीन टा ये हमें किमान टा इसे 12 टा से ठीक है तो रे या तो की होगो या तो थर्ड पैटर्न को हमें ये नगवा साम तो जब की होगो या किन तो हमें एटा को साम मोनोट रखी बोलेगो या मोनोट रखा कौन सा टू हो जब एटा सिंगल पॉइंट पर सब लाइन गुरा इसे सब लाइन गुर किया से line drawns from a single point yate ki bostu ase eguro jibu korisu yate hoise lines drawn from a single point yate ami sob single point er pora hai ki korisu line go draw korisu ei jibu line draw korisu eta single point er yate ki hobo 1 2 3 4 5 ta hole ki hoy 5 টা হলে আমার তলৰ টো যদি আমি সব 5 টা হলে আমাৰ কিমান হ'ব 15 প্লাস এটো ক্ষেত্ৰত কি হ'ব 1 2 3 দেট মিন্স কিমান টা আছে 6 1 2 3 হলে কিমান হ'ব 6 আছে প্লাস আকৌ এটো ক্ষেত্ৰত কি হ'ব 1 2 3 কেইটা আছে 6 সেইটা প্লাস কৰিলে কি হ'ব 6 হ'ব আকৌ কি আছে 1 2 তেতিয়া কিমান আছে 3 টা ইয়াতো যদি চাও 1 2 তেতিয়া আৰু কেইটা আছে 3 টা দেট মিন্স টোটাল নাম্বার অফ কি হ'ব ট্রায়াঙ্গলস কিমান আছে তেতিয়া হ'ব 6 12 15 15 30 33 টা আছে কেইটা আছে আমাৰ 33 টা টোটাল নাম্বার অফ ট্রায়াঙ্গলস আছে নেক্সট আমি চাম ফোর্থ প্যাটার্ন টু फोर्थ पैटर्न तो हमारे की आसे फोर्थ पैटर्न तो जो दिया हमारे की था क्या 1 2 या तो किमान आसे 1 2 ए पैटर्न तो की आसे फोर्थ पैटर्न 1 2 आपको इफ़ालो ब्राउ की आसे 1 2 ही कौन है यदा नंबर ऑफ ट्रायंगल किमान होगा 2 क्यूब डेट मींस इक्वल टू किमान होगा 8 किमान होगा 8 ठीक है तो ए टू जो दी करो तो की होगा 1 2 3 ইফালো পৰা হেলো কি হ'ব 1 2 3 তেতিয়া হলে ইয়াক আমি কও তেতিয়া নাম্বার অফ ট্রায়াঙ্গলস কিমান আছে 3 কিউব দ্যাট মিন্স 27 টা আছে 3 কিউব আছে ইকনা 27 টা এটো কেনে কে হল আমি যদি কাউন্ট কৰো তেতিয়া আমি পাম ইয়াতে যদি আমি এটো নাই বুলি ধৰো তেতিয়া প্ৰথম 3 টা পাইছো ঠিক হে তো ইয়াতো পাম আমি কেইটা 3 টা ইয়াতো আমি কেইটা পাম 3 টা পাম 6 টা হল আৰু এটা আমি এটো ট্রায়াঙ্গল পাম 7 টা হল আৰু এটা এটো ট্রায়াঙ্গল পাম তেতিয়া কি হৈ গ'ল 8 টা হৈ গৈছে ঠিক আছে একদম শর্ট নিয়মত হল যে যদি আমাৰ কি থাকে দুটা পইণ্ট ওপৰ এটা পইণ্ট আছে আৰু ইয়াতে এটা পইণ্ট আছে আৰু কিমান টা ডিভাইড হৈছে আৰু দুইটা ইকুৱেল হ'ব লাগিব ইয়াতে যেনে কোৱা 3 হৈছে যেনে কোৱা যদি এনে কোৱা থাকে সাপোজ এটো এটা আছে 1 2 3 4 ইফালো ইয়াৰ পৰা এটা সিঙ্গল পইণ্ট আছে 1 2 3 4 सपोज এটো আছে তেতিয়া কি হ'ব ইয়াতো আমাক কেনে কোৱা হ'ব যে ইয়াতে হ'ব নাম্বার অফ ট্রায়াঙ্গলস কিমান হ'ব 1 2 3 4 5 আছে এফালে কি আছে 1 2 3 4 5 তেতিয়া কি হ'ব 5 কিউব দ্যাট মিন্স 125 এটো হ'ল আমাৰ ফোর্থ প্যাটার্ন নেক্সট আমি চাম ফিফথ প্যাটার্নটো কেনে কোৱা আছে ফিফথ প্যাটার্নটো তোমাৰ আছে যা 1 2 3 ইয়াতে আকো 1 আৰু 2 হে আছে ইয়াতে কি কি আছে 1 আৰু 2 হে আছে 3 থাকিলে তো ডাইৰেক্টলি আমি কৰিব পাৰিলো হয়
কি থ্রি কিউব করে দিলো হয় কিন্তু ইয়াতে কি নাই থ্রি নাই টু আছে তার কারণে আমার রুলটো কেনেকুয়া হব আগর যে রুল আসলে আগর রুলটো কেনেকুয়া আসলে কত করল এইটো এইটো কি আসলে ওয়ান টু আকো ইফালে যদি টু থাকে তাহলে টু রে ইনটু করেছিল ঠিক সেইদরে ইয়াতে কি আছে ইয়াত কি আছে এইটো এইটো যে আমি করেছিল ইয়াতে আমি এটা করেছিল ওয়ান টু থ্রি ফোর ফাইভ এইটো জাস্ট ইয়াতে আসলে এইটো যেটু করেছো এই রুলটোয়ে হয় এই রুলটো ইয়াত আছে সরি ইয়াতে ইয়াতে একটা বস্তু ই হয়েছে রং হয়েছে এইটো আমার ইয়ারপরে হব এইটো যেনেকুয়া আসলে তেনেকুয়াকে যদি আমি ভাবো তেতিয়াহলে আমার কিমান কিমান হব ট্রায়াঙ্গল কিমান হব ফিফ প্যাটার্নটো আমি চাম ফিফ প্যাটার্নটো কি কি আছে ওয়ান টু থ্রি ইফালে থাকিব ওয়ান টু যদি থ্রি থ্রি থাকিলে হয় তেতিয়া আমি ডাইরেক্টলি থ্রি কিউব করে লব কিন্তু ইয়াতেতো ওয়ান আর টু আছে তার কারণে আমি কি করব লাগিব তার কারণে আমি এইটো প্যাটার্ন ফলো করব লাগিব প্রথম তারপর আমি কিছু মাইনাস হল কেনেকুয়াকে করি আমি চাম এতিয়া যেহেতু কিমান আছে ওয়ান টু থ্রি ডেট মিন্স কিমান হব সিক্স আর এনেকুয়া কেইটা আছে দুটা যদি এইটো বস্তু আমি এনেকুৱাকে চাওঁ তেতিয়াহ'লে কিমান হ'ব ইফালৰ পৰা কৰিলে থ্ৰী ইনটু কেইটা আছে এনেকুৱাকে যদি চাওঁ তেতিয়াহ'লে আমি ক'ম যে এটা দুটা তিনিটা আছে থ্ৰী ইনটু থ্ৰী থ্ৰী ইনটু থ্ৰী হ'ব মাইনাছ এই পইণ্টটো বাদ দি আৰু যিকেইটা পইণ্ট আছে এটা দুটা তিনিটা চাৰিটা পাঁচটা ছয়টা তেতিয়াহ'লে মাইনাছ কিমান হ'ব 12 প্লাস 9 মাইনাস 6 ইকুয়াল টু কিমান হব 15 ইয়াতে আমি কেনেকুৱাকে কৰিছো আকৌ এবাৰ ৰিপিট কৰি দিছো এটো হল যে যদি আমাৰ এটো আমি বেছ ধৰি লওঁ তেতিয়া কি হ'ব 1 2 3 আকৌ ইফালৰ পৰা কৈছে 2 তেতিয়া হলে 1 3 1 প্লাস 2 প্লাস 3 ইকুয়াল টু কিমান 6 আৰু ইফালে কেইটা আছে দুটা সেই কাৰণে কি হৈছে 12 আকৌ যদি বস্তুটোক মই এইটো বেছ ধৰি লওঁ তেতিয়াহ'লে ওৱান টু তিনিটা ইফালে কেইটা আছে এটা দুটা তিনিটা সেইকাৰণে থ্ৰী ইনটু থ্ৰী আৰু কি হ'ব ইয়াতে যিহেতু এটা ছিংগল পইণ্টৰ পৰা আছে সেইকাৰণে এইটো যিকেইটা আমাৰ ক্ৰছ ছেকশ্যন হৈছে মানে ইয়াত য'ত কটাকটি ঘূৰিছে এইকেইটা পইণ্টকেইটা বাদ দিব লাগিব কিন্তু কিমান হ'ব ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স সেইকাৰণে ছিক্স পাৰ্চেণ্ট তেতিয়া নাম্বাৰ অফ ট্ৰায়াংগল কিমান আছে কেইটা আছে পোন্ধৰটা আছে ঠিক সেইদৰে ইয়াত কি হ'ব ইয়াত যদি আমি চেক কৰোঁ কি হ'ব ইয়াত আমি কৰিলে কি কি পাম এইটো যদি চাওঁ যে ওৱান টু থ্ৰী ফ'ৰ ইফালৰ পৰা কিমান আছে ওৱান টু থ্ৰী তেতিয়াহ'লে নাম্বাৰ অফ ট্ৰায়াংগলছ ইয়াতে প্ৰথমত আমি কি পাম এইটো নাম্বাৰ অফ ট্ৰায়াংগলছটো আমি ইয়াতে চাইছোঁ ইকুৱেল টু কি হ'ব ফ'ৰ ফ'ৰ থাকিলে কিমান হয় দহটা আছে ফাইভ আৰু ফাইভ তেতিয়াহ'লে টেন ইনটু কেইটা আছে ইফালে কেইটা আছে ত্ৰিছটা তিনিটা হৈছে প্লাছ যদি আমি এইটো এইটো বেছ ধৰোঁ তেতিয়াহ'লে ইয়াত কিমান আছে ওৱান টু থ্ৰী ডেট মিনছ এইটো প্লাছ কৰিলে কি হ'ব ছিক্স ইফালে কিমান আছে ওৱান টু থ্ৰী ফ'ৰ ডেট মিনছ ছিক্স ইনটু ফ'ৰ মাইনাছ মাইনাছ কোনটো পাৰ্ট হ'ব এই পইণ্ট আৰু এই পইণ্টটো বাদ দি বাকী যিকেইটা আমাৰ কি কৈছে কটাকটি পইণ্টছ আছে তেতিয়া কি কি আছে ওৱান আছে টু আছে থ্ৰী আছে ফ'ৰ আছে ফাইভ আছে ছিক্স ছেভেন এইট নাইন টেন 11, 12, that means minus 12. তেতিয়া কিমান হ'ব ডেট মিনছ আমি কিমান পালোঁ 30 প্লাছ 24 মাইনাছ 12 ডেট মিনছ কিমান পাইছোঁ 42 এইটো হ'ল আমাৰ পেটাৰ্ণ এইটো হ'ল আমাৰ ফিফ্থ পেটাৰ্ণ ফিফ্থ পেটাৰ্ণটো কেনেকুৱা আকৌ ৰিপিট কৰিছে এইটোৱে আমাৰ কমপ্লিকেটেড পেটাৰ্ণ হয় এই পেটাৰ্ণটো কেনেকুৱা এই পেটাৰ্ণটো এই ফাৰ্ষ্ট পেটাৰ্ণৰ ছেকেণ্ড পেটাৰ্ণটোৰ নিচিনাই ছেকেণ্ড পেটাৰ্ণটোৰ নিচিনাই কি হ'ব ছেকেণ্ড পেটাৰ্ণটোত কি আছিলে ওৱান টু থ্ৰী ফ'ৰ যদি ফ'ৰ হয় এইকেইটা যোগ কৰিলে কিমান হৈছে টেন আৰু ইফালে কেইটা আছে কেইটা এনেকুৱাকৈ আছ আছে কেইটা আছে ওৱান টু থ্ৰী ফ'ৰ সেইকাৰণে কি হ'ব ফ'ৰৰে ইনটু হৈছে ইয়াতো ছেম যদি এইটো বেছ ধৰোঁ তেতিয়া কি হ'ব ওৱান টু থ্ৰী ফ'ৰ তেতিয়াহ'লে ইফালৰ পৰা আহিছে কেইটা তিনিটা ফ'ৰ যদি হয় এইকেইটা যোগ কৰিলে কিমান হয় টেন আৰু ত্ৰিছ যদি আমি এইটো বেছ ধৰোঁ তেতিয়াহ'লে কি হ'ব ইয়াত কিমান আছে ওৱান টু থ্ৰী মানে কেইটা ছয়টা ইফালৰ পৰা যদি চাওঁ তেতিয়াহ'লে কি হ'ব ওৱান টু থ্ৰী ফ'ৰ সেইকাৰণে ফ'ৰ মাইনাছ যিখিনি কটাকুটি কৰা এৰিয়া আছে মানে ক্ৰছ ছেকশ্যন এৰিয়া আছে যিখিনিত আমাৰ কি আছে ক্ৰছ
আছে সেইখিনিত আমি কি করিম ইন্টারসেক এরিয়াখিনিত আমি কি করিম যে মাইনাস করিম কেইটা আছে 1 2 3 4 5 6 7 8 9 10 11 12 12 মাইনাস করছো দ্যাট মিন্স 42 যদি ভিডিওটো ভাল লাগিছে প্লিজ সাবস্ক্রাইব মাই চ্যানেল ফর মোর ভিডিওস